আপনার মানে না গভর্নমেন্টের পৰা পৰা না আপনার নেশনেল হাইওয়ে পৰা কোনো মানুহ নাহে আমার যেমন ইয়াৰে ওচৰ মানুহ লোকেল মানুহ আছে কিন্তু মিলি কিনে সব বকাকেইটা চাফা করে যিমান পাৰে ইমান চাফা কৰি দিয়ে তাৰপিছত আপোনাৰ যত বাছ ষ্টেণ্ড আছে তাতে মানে বেছি বকা কাৰণে মানে নৰে এনে বকাটো ৰৈ যায় ৰোৱাৰ কাৰণে মানে কিন্তু আমাৰ পেচেঞ্জাৰ কেইটা আছে সিহঁতক দিগদাৰ হয় আৰু ৰাস্তাটো সৰু হৈ যায় যাৰ কাৰণে মানে এক্সিডেণ্টৰ চান্স বেছি আছে আপুনি এতিয়া চাব দুই দিন আগত বৰষুণ হৈছিলে কণ্টিনিউ বৰষুণৰ কাৰণে আপোনাৰ লগকেইটা চাফা কৰিলে চাফা কৰিলে নাৰাটো জাম হৈ যায় এতিয়া চাব আপোনাৰ তিনিআলিত চাব এতিয়াই বোকা আছে না আপোনাৰ প্ৰশাসনৰ পৰা না নেশ্যনেল হাইৱেৰ পৰা কোনো মানুহ আহি কিনে চাফা কৰা নাই এতিয়া তাৰ কাৰণে মানে লোকেল পাব্লিকৰ কাৰণে পেচেঞ্জাৰৰ কাৰণে বিৰাট দিগদাৰ হয় ৰাস্তা সৰু হৈ যায় এইটো নেশ্যনেল হাইৱে আৰু এক্সিডেণ্ট চান্স বেছি থাকে আৰু কেইবাৰ আগতে চাইছোঁ আপুনি কেইবাৰ এক্সিডেণ্টো হৈছে আৰু মানুহটো মানে দুখো পাইছে মানে লেকিন আপোনাৰ তিনিআলি হ'ল আপোনাৰ আগত চাব এতিয়া চাব এতিয়া ৰাস্তাত আপোনাৰ বকাটো আছে মানে যিমান মানুহ মানে লোকেল মানুহ চাফা কৰিব পাৰে কৰে আৰু তাৰপিছতো ৰৈ যায় এতিয়া ৰিক্সটো মানে বেছি হৈ যায় আপোনাৰ তিনিআলিত বেছি ৰিক্স থাকে মানে এতিয়া চাব বকা কেইটা আছে পেচেঞ্জাৰৰ কাৰণে মানে অহা যোৱাৰ কাৰণে একদম দিগদাৰ হৈছে